মোৰ কথা উত্তৰ নিদিলা দেখোন। গাঁৱৰ ছোৱালীজনী আনি ইয়াতে ৰাখি কি এইখন ধৰমশালা পাতিব খুজিছা নেকি? চোৱা কল্পনা, শেৱালি অকল গাঁৱৰ ছোৱালী নহয়, তাই আমাৰ ঘৰৰ ছোৱালীৰ নিচিনা। আমাৰ মাক এই খগেন আৰু তাৰ এই ছোৱালী শেৱালিয়ে নিজৰ মাকৰ দৰে চোৱা চিতা কৰি ৰাখিছে। হোষ্টেলত ছিটটো নাপায় তাই ইয়াত যেনিবা দুদিনমান থাকিলেই, তাত তোমাৰ আপত্তিটো কি? এতিয়া তুমি উকালতি বাদ দি এই ছোৱালী হোষ্টেলৰ ছিট বিচাৰ ঠিকা লৈছা নেকি? তুমি ইমান কঠোৰ হৈছা কি? মোৰ ফিল্ম বনাবৰ খুব ইচ্ছা আছিলে, গতিকে নিজৰ পইচা লগাই আৰু মোৰ সহযোগী মঞ্জু বৰাৰ লগে লগে আমি দুয়োজনে এটা কোম্পানী হাইমেক্স কমিউনিকেশ্যন বুলি কোম্পানীতে খুলিলৈ সপোন নামৰ ছবিখন আৰম্ভ কৰিলোঁ নিজৰ পইচাৰে। আমি কাৰো ওপৰত ধাৰ লোৱা নাই, কাৰো পইচা বিচৰা নাই। তেওঁ আমি দুজনেই যিমান জমা ধৰি আছিলে আৰু ইমানবিলাক ইংলিছ ফিল্মত কাম কৰা বা বাহিৰৰ ফিল্মত কাম কৰা বাহিৰৰ কাম কৰা পইচা গোটাই লৈ এখন ছবি বনালোঁ সপোন। সংগীতা ছবিখনটো জানেই, গানবিলাক খুব পপুলাৰ হ'ল, টেলিভিশ্যনত দেখুৱাই থাকে। গতিকে মানুহে যথেষ্ট গ্ৰহণ কৰিছে, ভালকে গ্ৰহণ কৰিছে। স্মৰণীয় ঘটনা এটা, তাত ইঞ্চিডেণ্টছ আছে যে এজন ড্ৰাগ এডিক্টক পুলিচে খেদে। পুলিচে খেদোঁতে তেওঁ মটৰচাইকেল লৈ পলাই যায় আৰু তাৰপৰা যাওঁতে মটৰচাইকেলখন যেতিয়া আহে তেতিয়া জিপচিখন আগত থুঁৱৰি দিয়েহি ৰক্ষক ৰখাবৰ কাৰণে। কিন্তু তেওঁ কি কৰে, জিপচিখনৰ ওপৰতেই জাপ মাৰি লৈ পেলাই মটৰচাইকেল গুচি যায়, চেছ কৰে। সেই ছিকুৱেঞ্চটো কৰোঁতে ইয়াত কাৰো আইডিয়া নাই, কোনো কেতিয়াও তেওঁ ষ্টাণ্ট কৰিব নাই, অসমীয়া ফিল্মটো কৰাই নাই তেনেকুৱা ষ্টাণ্ট। গতিকে মই যিটো দেখিছোঁ শিকি আহিছোঁ সেইটো হিচাপে কৰোঁ, কাৰণ কোনোৱে নাজানে এইটো কথা কেনেকৈ কৰিব লাগে। তেতিয়া সেই এজন মটৰচাইকেল খেলা ৰেচ কৰা ল'ৰাজন পালোঁ, সেই ল'ৰাজনক শিকাই বুজাই যিটো জাম কৰি গোটেই জজ ফিল্ডত কৰিছিলোঁ আমি ৰাতি। ঢেৰ মানুহ আহিছিলে, পুলিচ আহিছিলে চাবলৈ, কিনো কৰিছে সেইটো কোনো বুজি পোৱা নাই কথা কি হৈছে। কাৰণ এখন আমি এনেকৈ ব্ৰিজ বনাইছোঁ, ব্ৰিজৰ মটৰচাইকেলত জ্বৰত আহিব, আহি পেলাই মটৰচাইকেলত জিপচিখন ৰখাই দিছোঁ, তাত জাপ মাৰি যাব। তেওঁ ল'ৰাজন ডেয়াৰিং আছিলে, ৰাখি পেলাই আমি কাগজৰ বাকচ দিছোঁ পুৰিবগৈ বোলে। সেই বস্তুটো কৰোঁতে মানুহে গোটেই আচৰিত হৈছে, কেনেকৈ কৰিব এতিয়া। কিন্তু মটৰচাইকেলত কৰিলে আৰু মই তাতে এখন এম্বুলেঞ্চৰ ৰেডি ৰাখিছোঁ যে কিবা এটা হ'লে ল'ৰাজন লৈ যাব পাৰিব, কিন্তু একো নহ'ল ভগৱানৰ কৃপাত। ধুনীয়াকৈ জিপচিৰ ওপৰত জাপ মাৰি গ'ল, মটৰচাইকেলত কৰিলগৈ সুন্দৰকৈ, ল'ৰাটো একো নহ'ল, আমি সুন্দৰকৈ ছিকুৱেঞ্চটো কৰিলোঁ। সেইটো এটা খুব স্মৰণীয় ঘটনা আছিলে, কাৰণ সেইটো দিছিলে ফাৰ্ষ্ট থিং, ফাৰ্ষ্ট ষ্টাণ্ট হৈছিলে অসমীয়া ফিল্মত আৰু সেইটো ছাকচেছফুলি কৰিছে। আপুনি ফিল্মখন দেখিলে গম পাব। Thank you.
যথেষ্ট চান্স লৈছো, ভাগ্য সেইটোৱে। কাট একশ্যন বুলি নক'লে কোনো এটা কাম আৰম্ভ নহয় আচলতে। মই যদি খালি এক্টিং কৰিলোঁ, কোনো একশ্যন বুলি ক'লে তেতিয়াহে মই আৰম্ভ কৰিলোঁ। এইটো নকোৱালৈকে এইটো এটা ছিষ্টেম হৈ যায়, কাৰণ বস্তুটো কোনটো পিছত কোনটো আহিব। এনেকৈ ধৰি লওক ফাৰ্ষ্ট আহি ছেটিংটো চাই পেলাই আমি ৰিহাৰ্চেলটো কৰাৰ পিছত যেতিয়া আৰ্টিষ্ট ৰেডি হৈ যায় তেতিয়া লাইট চুলি গ'লে লাইট লগাওঁ হৈ গ'ল হয়নে। তাৰপিছত ফাৰ্ষ্ট বস্তু কি হ'ব, চাউণ্ড হ'ব, কাৰণ চাউণ্ডটো প্ৰথমতে ৰান কৰিব লাগিব। চাউণ্ডটো ৰান কৰিলে তেতিয়া ৰেকৰ্ডিজনে কৰিলে যে বা আমি যি ক'লোঁ কেমেৰা, তেতিয়া কেমেৰাটো অন হ'ব। কেমেৰা অন হোৱাৰ পিছত ক্লেপ দিব, ক্লেপ বুলি ক'লে তাৰপিছত ক'ব একশ্যন, তেতিয়াহে আৰ্টিষ্টবিলাক নিজৰ কামলৈ নিজৰ আৰম্ভ কৰিব। সেই যিটো একশ্যন কৰিব লাগে, যিটো শ্বুটিঙৰ যিটো দৃশ্য আছিলে সেইটো আৰম্ভ তেতিয়াহে হ'ব। গতিকে এইটো কৈ পেলাই বৰিং কৰা কথা নহয়, এইটো বাছত যাব দিয়ক কৈ দিওঁ যে কয় সেইটো ধৰণৰ কথা। কিন্তু বৰিং হওক নহওক বাছখন তেতিয়াহে যাব, কিন্তু যাব দিয়ক কৈ দিওঁ বুলি ক'লেহে যাব। আপোনাৰ সপোন ছবিখনে ছবিখনতে মানে আপুনি প্ৰথম অসমীয়া চিনেমাত ষ্টান ইউজ কৰিছিলে, গতিকে এই ক্ষেত্ৰত আপোনাৰ ছবিখনে দুটাই অৱাৰ্ড পাইছে যে অকল একশ্যন আৰু অন্য কিহৰ কাৰণে পাইছে? অসমীয়া ফিল্মৰ প্ৰথম ষ্টান নহয়, কিন্তু মানে এনেকৈ জাম্প কৰা সেইটো একশ্যন, সেইটো একশ্যন ষ্টান ফাৰ্ষ্ট। কিন্তু আচলতে মই কোনো বুদ্ধি ভবা নাছিলোঁ সেইটো এৱাৰ্ড পাবলৈ। মই ভাবিছিলোঁ এইখন ছবিয়ে মিউজিকত পাব, আৰু ছবিখনত সংগীতটো সঁচাকৈ এটা ৰিভলিউশ্যন আছিলে, কাৰণ এইখন ফিল্মৰ নিচিনা অৰ্কেষ্ট্ৰেশ্যন কোনো ফিল্মত কৰা নাই, কোনো কৰা নাই। মন প্ৰাণতে আজি নাচনৰে তালতে আকাশে বতাহে উৰিছে আমাৰ মন, দেহ মন প্ৰাণতে আজি নাচনৰে তালতে আকাশে বতাহে উৰিছে আমাৰ মন, দেহ মন প্ৰাণতে আজি নাচনৰে তালতে আকাশে বতাহে উৰিছে আমাৰ মন। জয়ন্ত পাঠকে কৰিছিলে এইখন অৰ্কেষ্ট্ৰেশ্যন খুব ভাল হৈছিলে, আৰু মৃণাল কান্তিৰ 16mmৰ এইখন 16mmৰ কৰিছে যদিও ব্লু আপটো ইমান ধুনীয়া হৈছিল তাৰ কোৱালিটি, যে মাদ্ৰাছত তেওঁলোকে এটা গান থৈ দিছে এতিয়াও দেখুৱাব দেখুৱাবলৈ যে ছাৰ 35mmটো এনেকুৱা কাম নহয় যেনেকুৱা 16mmত কাম কৰিছে মৃণাল কান্তি আছে। গতিকে সেই হিচাপে মই ভাবিছিলোঁ সেই দুটা এৱাৰ্ড পোৱাহে যোগ্য আছিলে ফিল্মখন, কিন্তু কি কাৰণে ক'ব নোৱাৰোঁ। তেওঁলোকে যিখন নেশ্যনেল ফিল্মত ফিল্ম এৱাৰ্ড পোৱা ফিল্ম তেতিয়া আমাৰ কম্পিটিশ্যন আছে, সেইটো তেওঁলোকে সেই নেশ্যনেল প্ৰাইজ কেতিয়াই দি দিলে আকৌ ক'ব নোৱাৰোঁ কিয় দিলে। কিন্তু মোৰ হিচাপে সেইটোহে ফিল, গতিকে মই ক'বলগীয়া একো নাই, তেওঁলোকৰ চইচ আৰু তেওঁলোকে দিছে যি নহওক। তাৰ কাৰণে নেশ্যনেল টেলিকাষ্ট দিছে ছবিখন, আৰু কেইবাবাৰ টেলিকাষ্ট কৰিছে তেওঁলোকে, গুৱাহাটীৰ পৰাও কৰিছে, দিল্লীৰ পৰাও কৰিছে, গতিকে সেই হিচাপে মই সেইটোতে সুখী আৰু। হাঁহিতে আজি দেখো কত যে রহম, জানু জানু কি যে অধীর লগন, কুঁয়রণি হৈ ৰব এই মধু মিঠা ক্ষণ।